প্লিজ প্লিজ সাইলেন্ট মন্টু ডাঙরে রিপ্লাই দিয়ে অখিল গগৈ ডাঙরে ভাল সম্পর্ক না প্লিজ মোটু মোর অধ্যক্ষ ডাঙরিয়া অখিল গগৈর লগত অতি সম্পর্ক মধুর আমার তো কথা বতরা হয়ে থাকে অধ্যক্ষ ডাঙরিয়া গতি না না আজি আজি কমলাক্ষ বিত্রে করেছে ফ্যাশন ড্রেস দিয়া নাই অধ্যক্ষ ডাঙরিয়া দৰিকা নদীর সমস্যা আছে আমার ডিপার্টমেন্টের টিম গৈছে দৰিকা নদীখনো অলপ আগত যে মই কৈছিলো আমাৰ গোৱালপাৰা নদীখনৰ কথা কওঁতে জিঞ্জিৰাম ন সেই চেম কথা দৰিকা নদীখনত আমাৰ ডিপাৰ্টমেণ্টৰ অফিচাৰখিনিয়ে কয় যে তাত আমি মথাউৰি বনাব নোৱাৰোঁ গতিকে তেখেতলোক গৈছেও আপোনাৰ লগত মিছকমিউনিকেশ্যন হৈছিলে মই এই বিষয়ে আপোনাৰ লগত পাতিছোঁ কিন্তু ভৱিষ্যতে সময়ত আমি আই আই টি বা তেনেকুৱা প্ৰতিষ্ঠানৰ যোগেদি দৰিকা নদীৰ বিষয়ে আমি নিশ্চয়কৈ চিন্তা চৰ্চা কৰিম আৰু তেখেতে কৈছে যে দুটাটো মই দিলোঁ তাৰ কাৰণে ধন্যবাদ জনালে মই ভাল পাম অখিল গগৈ ডাঙৰীয়া ভাল সম্পৰ্ক মোৰ অধ্যক্ষ ডাঙৰীয়া অখিল গগৈৰ লগত অতি সম্পৰ্ক মধুৰ আমাৰতো কথা বতৰা হৈয়ে থাকে অধ্যক্ষ ডাঙৰীয়া গতিকে তেখেতৰ নাই নাই আজি আজি কমলাক্ষ বিত্ৰে কৰিছে ফেশ্বন ড্ৰেছ দিয়া নাই অধ্যক্ষ ডাঙৰীয়া দৰিকা নদীৰ সমস্যা আছে আমাৰ ডিপাৰ্টমেণ্টৰ টীম গৈছে দৰিকা নদীখনো অলপ আগত যে মই কৈছিলোঁ আমাৰ গোৱালপাৰা নদীখনৰ কথা কওঁতে জিঞ্জিৰাম ন সেই চেম কথা দৰিকা নদীখনত আমাৰ ডিপাৰ্টমেণ্টৰ অফিচাৰখিনিয়ে কয় যে তাত আমি মথাউৰি বনাব নোৱাৰোঁ গতিকে তেখেতলোক গৈছেও আপোনাৰ লগত মিছকমিউনিকেশ্যন হৈছিলে মই এই বিষয়ে আপোনাৰ লগত পাতিছোঁ কিন্তু ভৱিষ্যতে সময়ত আমি আই আই টি বা তেনেকুৱা প্ৰতিষ্ঠানৰ যোগেদি দৰিকা নদীৰ বিষয়ে আমি নিশ্চয়কৈ চিন্তা চৰ্চা কৰিম আৰু তেখেতে কৈছে যে দুটাটো মই দিলোঁ তাৰ কাৰণে ধন্যবাদ জনালে মই ভাল পাম প্লিজ।